ভাৰতীয় জনতা পাৰ্টী কৃষক মৰ্চা অসম প্ৰদেশৰ উদ্যোগত আৰু বিশ্বনাথ কৃষক মৰ্চাৰ সহযোগত ৰাজহুৱা ভূৰোৱা অনুষ্ঠান অনুষ্ঠিত কৰিছে আৰু উপস্থিত আছে ৰাজ্যিক কৃষক মৰ্চাৰ সভাপতি উৎপল বৰা ডাঙৰীয়া এই মুহূৰ্তত তেওঁলোকে ভূঁই ৰুই আছে আৰু সুন্দৰ দৃশ্য ইয়াতে সকলোৱে সহযোগ কৰিছে আৰু খুদ্যিক সভাপতি কৃষক মৰ্চাৰ ৰাজ্যিক সভাপতিগৰাকীয়ে ভূঁই ৰুই আছে আমি পোনে পোনে তেওঁৰ লগত কথা পাতিম আপোনাৰ ওচৰলৈ আহিছোঁ এক সুন্দৰ দৃশ্য আজি আপুনি ৰাজ্যিক সভাপতি হৈও নিজেই আজি হাতত পঠিয়াই লৈ ভূঁই ৰুইছে সকলোৰে লগত এক কেনেকুৱা পৰিৱেশ আজি আজি ভাল লাগিছে আমি কৃষক মৰ্চা ভাৰতীয় জনতা পাৰ্টীয়ে আমাৰ অসমৰ আজিৰ তাৰিখটোত আমি সমগ্ৰ জিলাবিলাকতে আমি এই কাৰ্যসূচী লৈছিলোঁ ভূঁই ৰোৱা কাৰ্যসূচী আৰু এই কাৰ্যসূচীৰ জৰিয়তে আমি কৃষক সমাজৰ কাষলৈ চাপি কাষ চাপি গৈছোঁ যিহেতু কৃষক সমাজক আমি যদি উৎকৰ্ষিত কৰিব লাগে তেখেতক আগবঢ়াই নিব লাগে তেখেতলোকক তেতিয়াহ'লে তেখেতলোকৰ লগত আমি জড়িত হ'ব লাগিব কৃষক মৰ্চাই আৰু সেই উদ্দেশ্যে মই নিজেই কৃষক মৰ্চাৰ সভাপতি হিচাপে ৰাজ্যকৰ মই সকলো জিলাৰ সভাপতিক আহ্বান জনাইছিলোঁ আৰু আজি আনন্দিত হৈছোঁ প্ৰতিখন জিলাতে এই কাৰ্যসূচী আৰম্ভ হৈছেঁচা মাটিৰ গোন্ধ ল'বলৈ বিধায়ক নাই এয়া ভাৰতীয় জনতা পাৰ্টীৰ আদৰ্শ ভাৰতীয় জনতা পাৰ্টীৰ আমাৰ আদৰ্শই হৈছে আমি ৰাইজৰ লগত আছোঁ ৰাইজৰ উন্নয়নৰ কাৰণে আছোঁ আৰু ৰাইজৰ সামগ্ৰিক উন্নয়নেই আমাৰ এজন কৰ্মীৰ লক্ষ্য আৰু সেই উদ্দেশ্যে আজি আমি খেতিপথাৰলৈ আহিছোঁ আৰু খেতিপথাৰত কিন্তু এক ব্যাপক উৎসাহ আনন্দ দেখা গৈছে সকলোৰে মাজত নিশ্চয় আনন্দ হ'ব এটা সুন্দৰ পৰিৱেশ যিটো পৰিৱেশত আমি যিহেতু আমি কৃষকৰ ল'ৰা আমাৰ ইয়াত সৰহ সংখ্যকেই কৃষকৰ ল'ৰা গতিকে আমি যদি আমাৰ নিজৰ মাটি ভেটিৰ কথা আমি পাহৰি যাওঁ তেতিয়াহ'লে কেনেকৈ হ'ব আমি আমাৰ আভিজাত্যটো আমাৰ য'ত তাত জীয়াই থাকিব যেতিয়ালৈকে আমি আমাৰ নিজৰ ৰীতি নীতি পৰম্পৰা যেতিয়ালৈকে আমি ৰক্ষা কৰি থাকিব পাৰিম নিশ্চয় সুন্দৰ তেওঁৰ বাৰ্তা প্ৰেৰণ কৰিছে আৰু আমি ৰোৱনীসকল আছে তেওঁলোকৰ লগতো আমি এই কথা পাতিম তেওঁলোকৰ লগত আমি কথা পাতিবলৈ চেষ্টা কৰিম কিয় আজি এক আনন্দমুখৰ পৰিৱেশে বিৰাজ কৰি থকা দেখা গৈছে আপোনাকো দেখিছোঁ হাতত কঠীয়া লৈ থকা মই খেতিয়কৰ সন্তান মই নব্বৈ চনলৈকে নিজে খেতিত লাগি আমি চাৰিশাল বাই আমি সুন্দৰভাৱে এইখিনি কৰি আছিলোঁ এতিয়া মানে অলপ দিন পথাৰত যাওঁ যাওঁ কিন্তু ইমান লাগিব নোৱাৰোঁ আধি দিওঁ নিশ্চয় এতিয়া আপুনি ৰুই আছে ৰৈ থাকক আৰু এনেদৰে পৰিৱেশ দেখাব সঠিক হৈ সকলোৱে হয় সহযোগিতা আগবঢ়াইছে কৃষক মৰ্চাৰ সভাপতিগৰাকীক আপোনাৰ ওচৰলৈ আহিছোঁ সাধাৰণতে ৰোৱনী বুলি ক'লে হয় মহিলাসকলে ৰোৱা দেখা যায় আজি পুৰুষকো দেখিছোঁ সকলো নহয় গোটেই খেতিটো পুৰুষ আৰু মানে নাৰী সমন্বয়েহে হ'ব হে ৰোৱনী দাৱনী হালোৱা সেই হ'ব গতিকে কৃষিৰ আজি আমি গহপুৰ তথা অসমৰ কৃষি কৃষি মৰ্চাৰ আমি এটা কাৰ্যসূচী লৈছিলোঁ আৰু আজি এই কাৰ্যসূচীটো আমি বৰঙাবাৰী অঞ্চলত আমি ৰূপায়ণ কৰিবলৈ আগবাঢ়িছোঁ আৰু এনেদৰে সতীৰ্থই দেখাই আছে এই পৰিৱেশ আৰু প্ৰায় শতাধিক ইয়াতে ৰোৱনী আছে তাৰ সমান্তৰালকৈ সকলোৱে সহযোগিতা কৰিছে আৰু এক আনন্দমুখৰ উৎসৱমুখৰ পৰিৱেশৰ মাজত সকলোৱে ভূঁই ৰুই থকা দেখা গৈছে ভাৰতীয় জনতা পাৰ্টী কৃষক মৰ্চা অসম প্ৰদেশৰ উদ্যোগত আৰু বিশ্বনাথ কৃষক মৰ্চাৰ সহযোগত এনেদৰে সকলোৱে ভূঁই ৰুই আছে আৰু সকলোৱে আনন্দ ফূৰ্তিৰ মাজেৰে তেওঁলোকে কৃষি কাৰ্যই যাতে সকলোৱে কৃষি কাৰ্যই যাতে আগুৱাই যাব পাৰে সেয়া তেওঁলোকৰ এক লক্ষ্য আপোনাৰ ওচৰলৈ আহিছোঁ দেখিছোঁ এক খুব আনন্দমুখৰ পৰিৱেশৰ মাজত আজি পুৰুষ মহিলা সকলো মিলি আপোনালোকে আজি ভূঁই ৰুই আছে হয় হয় নিশ্চয় আপোনালোকে গম পাইছেই যে আজি সমগ্ৰ অসমতে আমাৰ কিষাণ মৰ্চাই আজি ভূঁই ৰোৱা কাৰ্যসূচী হাতত লৈছে আৰু গহপুৰ সমষ্টিটোৰ আমাৰ সন্মানীয় বিধায়ক উৎপল বৰা তথা আমাৰ কিষাণ মৰ্চাৰ সভাপতিগৰাকীয়েও আজি আমাৰ তিনিওটা মণ্ডল আৰু বিশ্বনাথ জিলা কিষাণ মৰ্চাৰ সজনীয়ত আজি এই আমাৰ ছয়দোৱাৰ মণ্ডলৰ এই দফলা পথাৰত দফলা পথাৰ ন দফলা পথাৰত আমি সমূহীয়াভাৱে ভূঁই ৰাৰ প্ৰচেষ্টা আমি লৈছোঁ আৰু অনাগত দিনতো এনেকেই আমি কৃষক ৰাজ্যক উৎসাহিত কৰিবৰ কাৰণে এই কাৰ্যসূচী আমি সঘনাই ল'ম চমুকৈ কেনেকুৱা লাগিছে আজি পুৰুষ মহিলা সকলো মিলি ভৰিছে হাতত কঠীয়া আজি খুব ভাল লাগিছে আমি এইটো এটা প্ৰচেষ্টা কিষাণ মৰ্চাই লৈছে আৰু যিহেতু কিষাণ মৰ্চাৰ সভাপতিজন গহপুৰ সমষ্টিৰ সন্মানীয় বিধায়ক হয় তাৰ কাৰণে আমি গৌৰৱবোধ কৰিছোঁ আৰু মাটি আৰু মানুহৰ মাজত যে সম্পৰ্ক সেইটো আজি পৰিস্ফুট হৈছে নিশ্চয় আমি ৰোৱনী কেইগৰাকী আজি কৃষক মৰ্চাৰ ৰাজ্যিক সভাপতিগৰাকীয়েও ৰুই আছে আপোনালোকে একেলগে ৰুই আছে ভাল লাগিছে বহুত ভাল লাগিছে সমগ্ৰ অসমত ইমান বানপানী হোৱাৰ পিছত যে আমি গহপুৰ সমষ্টিত এনেদৰে ৰুবলৈ পাইছোঁ আমাৰ মাননীয় বিধায়কৰ লগত আমি বহুত আনন্দিত হৈছোঁ নিশ্চয় বাইদেউ কেনেকুৱা কিমান ৰুলে এতিয়ালৈকে হয় এয়া হৈছে আনন্দ আৰু ফূৰ্তি খুব হাঁহি হাঁহি আপোনালোকে হাতত কঠীয়া লৈ আজি চাগে দুখ কষ্ট চব পাহৰি পেলাইছোঁ ছাৰ বহুত ভাল লাগিছে হয় এতিয়া এনেদৰে সকলোৱে যি ৰাজহুৱা ভূঁই ৰোৱা অনুষ্ঠান অসমৰ ৰাজ্যিক সভাপতি কৃষক মৰ্চাৰ ৰাজ্যিক সভাপতি উৎপল বৰাৰ উপস্থিতিত এনেদৰে সকলোৱে এতিয়া ভূঁই ৰোৱাত তেওঁলোক ব্যস্ত থকা দেখা গৈছে